আজিৰ পৰা চাৰিদিনীয়া কাৰ্যসূচীৰে আৰম্ভ হ'ল ঐতিহ্যমণ্ডিত বৰপেটা সত্ৰৰ শ্ৰী শ্ৰীকৃষ্ণৰ দৌল মহোৎসৱ মন প্ৰাণ হৰিণীয়া হোলী গীতৰ গুঞ্জনত মুখৰিত সত্ৰ নগৰীৰ আকাশ বতাহ ৰাজ্যৰ আন আন প্ৰান্ততো দৌল উৎসৱৰ উৎসাহ ৰং বিৰঙৰ আবিৰেৰে ভৰিছে বজাৰ সোমবাৰৰ পৰা আৰম্ভ হ'ল মহাপ্ৰভু শ্ৰীকৃষ্ণৰ দৌল উৎসৱ এই দৌল উৎসৱক লৈ ৰাজ্যৰ ভিন ভিন প্ৰান্তত পালন হৈছে আভিৰে প্ৰাণ চঞ্চলা কৰি তোলা এই উৎসৱ এই দৌল উৎসৱক কেন্দ্ৰ কৰি উখল মাখল সত্ৰ নগৰী বৰপেটা বাইহাটা চাৰিআলিৰ মুকুন্দপুৰ সত্ৰতো চলিল দৌল উৎসৱৰ আয়োজন বছৰৰ দৰে এইবাৰো মকন্দপুৰ সত্ৰই দৌল উৎসৱৰ লগত সংগতি ৰাখি অনুষ্ঠিত কৰিব ঘোষা যাত্ৰা এইফালে শ্ৰীকৃষ্ণৰ দৌল উৎসৱক লৈ আনন্দিত হৈ পৰিছে গোৱালপাৰাবাসী সমান্তৰালভাৱে ফাকুৱা খেলিবলৈ সাজু হৈছে ৰাইজ বিভিন্ন ধৰণৰ ৰং সৰু ডাঙৰ ফিচকাৰীৰে ভৰি পৰিছে দোকানসমূহ গোৱালপাৰাৰ দোকানসমূহত পুৱাৰে পৰা আবিৰ ফিচকাৰী কিনিবলৈ গ্ৰাহকৰ ভিৰ পৰিলক্ষিত হৈছে এয়া ৰহা বজাৰৰ পৰিৱেশ ৰহাৰ বজাৰতো পৰিলক্ষিত হৈছে হোলীৰ কেইবাখনো বিপণী য'ত ৰাইজে কিনিছে ৰং বিৰঙী ফাকুৱা আৰু বিভিন্ন মুখা গহপুৰৰ দৈনিক বজাৰতো বিধে বিধে ফাকুৱা ফিচকাৰী প্ৰতি কিলোগ্ৰাম ফাকুৱা গহপুৰত এশৰ পৰা দুশ টকা দৰত বিক্ৰী হৈছে ইফালে শিৱসাগৰটো বিপণীসমূহত উপলব্ধ হৈছে নানা ৰঙী আবিৰ ফাকুৱা খেলিবৰ বাবে এইদৰে ৰং কিনি সাজু হৈছে বিভিন্নজন News18 Assam North East Dolo jatra koro mohu sabahi belato